হেল্ল' গাইজ, ৱেলকাম টু মাই চেনেল ৰাণীজ ব্লগ। আশা কৰোঁ সকলো ভালে আছে। আজি আকৌ আহিলোঁ নতুন এটা ভিডিঅ'ৰ সৈতে। আজি মই মেলালৈ যাওঁ। চ' ফাকুৱাত প্ৰত্যেক বছৰেই আমাৰ তেজপুৰ কলিয়াগোসাঁই থানত মেলা হয়, প্ৰত্যেক বছৰেই মেলা হয়। চ' আমি যাওঁ সেইবাবে চ' মেলালৈ যাওঁ। আজি ভাবিলোঁ মেলাখন আপোনালোকক দেখাওঁ, তেন্তে চাই যাওক আজিৰ ভিডিঅ'টো। মই এনজয় কৰোঁ আৰু আপোনালোককো দেখাওঁ মেলাখন। ভিডিঅ'টো আৰম্ভ কৰিছোঁ, চাই যাওক। আমি এতিয়া মেলা চাব যাবলৈ ওলাইছোঁ। আমি এতিয়া যাওঁ মেলা চাবলৈ। চ' আজিৰ দিনটো আমি এনজয় কৰোঁ আৰু চাই থাকক ভিডিঅ'টো। আমি মেলা আহি পাই গ'লোঁ। এতিয়া মানে অলপ ৰাস্তাটো খোজকাঢ়ি যাব লাগে, সেইখিনি গৈ আছোঁ। আমাৰ মানুহখিনি তলত ৰখি ৰখি আমাক চাই আছে। এতিয়া আমি আছো এইফালে চকৰি ওপৰত আছো, একেবাৰে ওপৰত ৰখাই থৈ দিছে। বহুত ভিৰৰ মাজত মেলাখন মানে দেখালোঁ আৰু ইমানেই ভিৰ যে ভালদৰে ভিডিঅ' কৰিব নোৱাৰিলোঁ। তাত তথাপি মানে যিখিনি পাৰিছোঁ কৰিছোঁ আৰু আপোনালোকক দেখাবলৈ। চ' যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।